নমস্কাৰ দৰ্শকসকল, মই পংকজ খনকৰ, আপোনালোকে চাই আছে কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি মই উপস্থিত আছোঁহি ধেমাজি জিলাৰ নীলখ বালিজানত, আৰু ইয়াতে নিতুল শইকীয়াই তেওঁ কৃষি ফাৰ্মত তৰমুজৰ খেতি কৰিছে, আৰু আমি তেওঁ তৰমুজৰ খেতি কেনেদৰে কৰিছে আৰু তৰমুজৰ খেতি কেনেদৰে আমাৰ কৃষকসকলে কৰিব পাৰে আদি তৰমুজ খেতি এইটো যে আমি জানিবলৈ চেষ্টা কৰিম। তেওঁ দীৰ্ঘদিন ধৰি এই খেতি কৰি আহিছে, গতিকে তেওঁ অভিজ্ঞতা আছে, অভিজ্ঞতাৰ পৰা তেওঁৰ পৰা আমি দুটামান কথা জানিবলৈ চেষ্টা কৰিম। তৰমুজৰ খেতি কেতিয়া কৰা হয় এই বিষয়ে প্ৰথমে আপুনি কৈ লওক। প্ৰথমতে কৈছোঁ, মই তৰমুজটো মই যোৱা বছৰ পৰাই কৰিছোঁ বাৰু। হয়, তৰমুজত মোৰ বিশেষ হেৰি নাই, অভিজ্ঞতা যোৱা বছৰখিনিহে মই চোৱা কৰিম। যোৱা বছৰ লগাইছিলোঁ আমি মাঘ মাহত লগাইছিলোঁ, আৰু হাৰ্ভেষ্টিং কৰিছিলোঁ বহাগৰ লাষ্টত, আৰু ফলাফল যথেষ্ট ভাল আছিলে। প্ৰতি বিঘাত এনেই আমি 15 কুইণ্টেলমানকৈ পাইছিলোঁ প্ৰতি বিঘা। প্ৰতি বিঘা হ'লেও সেইটো কম আছিলে, গেলে আমি পানী চানি নিদিলোঁ, জাষ্ট এনে মালচিঙৰ বেড বনাই পুলিটো এইটো স্কেলতে দিছিলোঁ, এইটো স্কেলতে দুটা কাৰণে পুলি লগাইছিলোঁ, আৰু বিশেষ আমি সাৰো দিয়া নাছিলোঁ, মানে এনেই মানে জাষ্ট ট্ৰাই কৰি চালোঁ খেতিটো। যোৱা বছৰ যেতিয়া ভাল ফল পালোঁ, আকৌ এবছৰ এবাৰ এতিয়া 6 বিঘামানৰ টাৰ্গেট লৈছোঁ। 6 বিঘা এই 1 বিঘামান দিয়া আছে গুটি, তাৰপৰা বাকীখিনি এতিয়া গুটি দিম আৰু কাম কৰি আছে। কিবা সাৰ পানী এতিয়া বৰ্তমান আমি যি কৰিছে তাত যোগান ধৰিছে এইবিলাকত? সাৰ মানে বিশেষকৈ গোবৰতে মেইন আৰু, যিকোনো খেতি কৰিলে প্ৰথম গোবৰ, তাত অনুযায়ী মানে মাটি হেৰি অনুযায়ী কিবা কিবি চুপাৰ টুপাৰ দিব পাৰে, বা আমি কেঁচুসাৰ দিওঁ, এই অন্নপূৰ্ণা আছে অন্নপূৰ্ণা বেনটো দিওঁ, আৰু ইয়াত এনেই চুপাৰ টুপাৰ অলপ দিব লাগে মানে। হয়, আপুনি যোৱাবাৰ কি 1 বিঘা মাটিত 15 কুইণ্টেল? আমি 15 কুইণ্টেলকৈ পাইছিলোঁ, মানে কি মাটিটো এনেকুৱাই আছিলে? মাটি এনেকুৱাই আছে, মাটিটো চাহ কৰিব লাগে ধুনীয়াকৈ। হয়, অকণমান বেছি দকৈ চাহ কৰিলেও ভাল হয় তৰমুজৰ কাৰণে। তৰমুজত পানী দিব লাগে পুৰা, আমি যোৱা বছৰ কৰি অভিজ্ঞতা, কিন্তু পানী দিয়াল নহ'ল যোৱা বছৰ, সেইটো কাৰণে প্ৰডাকশ্যন অকণমান খেলি মেলি হ'ল। আমাৰ মানে আমি দেখোঁ আমাৰ গাঁওবোৰ বিভিন্ন মাটি খালী হৈ থাকে, খালী থকা মাটিবোৰ আমাৰ কৃষকসকলে তৰমুজৰ খেতি কৰি আৰামছে কৰিব পাৰে, মানে বেছি যত্নৰ প্ৰয়োজন হৈছে গাঁওবোৰ? নাই নাই, তৰমুজত একো যত্ন নাই, আৰু এইভাগে নকৰি যদি কৃষকজনে ভাবে মই গাঁত খান্দি কওঁ, গাঁত খান্দি আমাৰ নদী বালি বালিটো কৰিব পাৰি খেতি, যিখিনি আবাদি ধৰি লওক আমাৰ ধেমাজিখন এখন বানাকান্ত অঞ্চল, ইয়াত যিবোৰ নদী বালি বা জান জুৰি বালি, সেই বালিটো গাঁত খান্দি তাত পচন সাৰ ভৰাই তাতো এই খেতিটো কৰিব পাৰে। এতিয়া যদি আমাৰ এজন কৃষকে খেতি কৰে, মানে তৰমুজৰ খেতি কৰে, বানপানী আগত হয়তো চপাব পৰা হৈ যাব ন? আৰামছে আৰামছে, এতিয়া লগালে তোমাৰ বহাগত হাৰ্ভেষ্টিং হৈ যাব। আমাৰ মানে যিসকল যিবিলাক অঞ্চলত বা ধান খেতি কৰিব নোৱাৰে বানপানীৰ কাৰণে, হয় তেনেকুৱা অঞ্চলত আমি মানে এই তৰমুজৰ খেতি কৰিব পাৰোঁ, আৰামছে আৰামছে কৰিব পাৰে। তৰমুজটো বহুত লাভজনক খেতি, তোমাৰ তৰমুজত বিশেষ খৰচা নাই, আৰু এইটো নিদিলেও হয় মালচিংটো, বিশেষকৈ গাঁত খান্দিয়ে কৰিব লাগে, হ'লেও আমাৰ ধৰি লওক লেবাৰ সমস্যাৰ কাৰণে বা ইয়াত যথেষ্ট পথাৰ মাটি ইয়াত আহি বন গজিব, সেইটো কাৰণে মই মালচিংটো পাৰিছোঁ, কিন্তু নদী বালিত হ'লে এইটো মালচিং দিয়াৰ প্ৰয়োজন নাই, জাষ্ট গাঁত খান্দি পচন সাৰ ভৰাই খেতিটো কৰিলে যথেষ্ট লাভান্বিত হ'ব। ধন্যবাদ।